आज पवित्र ईद उज जोहा कोविड प्रोटोकल माने ईदर नामाज आदाय पूर्वर दरे नाय कोनो उत्साह उद्दीपना नाय जाग जमकता बतद्रार ऐतिहासिक कदमनी जामे मस्जिद निमामा परिवेशर सृष्टि हुए जीतु कोविड परिस्थितिर बाबे एनेदरे घरते नामाज आदाय करिबले सरकारे इतिमध्ये आह्वान जनायछे जार फलत राज्यर ईदगाह मैदान समूह निमामा परिवेशर सृष्टि हुआ परलक्षित हुए कोविड विधि माने ईद पालन करछे इस्लाम धर्मावली लोकसकले आजि पवित्र ईद उज जोहा ईद उज जोहार बिंदुटो देखिबले पोवा गैछे एनेदरे ईदगाह मैदानत निमामा परिवेश बतद्रार ऐतिहासिक कदमनी जामे मस्जिदत निमामा परिवेशर सृष्टि हुआ परलक्षित हुए कोविड परिस्थितिर बाबे एनेदरे केइगराकीमान व्यक्ति है उपस्थित हुए नमाज आदाय कर ईदगाह मैदान এই সন্দৰ্ভত আমাৰ সাংবাদিক প্ৰাঞ্চল বৰাৰ এক প্ৰতিবেদন আগবঢ়াইছো। হয় হয় আজি ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদ উজ্জোহা আৰু ঈদ উজ্জোহা উপলক্ষে ৰাজ্যৰ ভিন্ন প্ৰান্তত ইছলাম ধৰ্মাৱলম্বী লোকসকলে নামাজ আদায় কৰা দেখিবলৈ পোৱা গৈছে। কিন্তু চৰকাৰে যি নীতি নিৰ্দেশনা বান্ধি দিছে, কেতবোৰ যি নীতি নিৰ্দেশনা বান্ধি দিছে, সকলোৱে কোভিড প্ৰটোকল মানি, চৰকাৰৰ যি কোভিড এছঅপি আছে সেই কোভিড এছঅপি মানি তেওঁলোকে সীমিত সংখ্যক লোক উপস্থিত হৈ তেওঁলোকে নামাজ আদায় কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বটদ্ৰৱাৰ কদমনিৰ যি জামে মছজিদ, ঐতিহাসিক যি জামে মছজিদ, সেই জামে মছজিদত উপস্থিত আছোঁ। ইয়াতে পৰিৱেশটো মই দেখুৱাবলৈ বিচাৰিছোঁ। সহযোগী সাংবাদিকগৰাকীয়ে ইয়াৰ যি পৰিৱেশ, সেই পৰিৱেশটো দেখুৱাইছে। ইয়াতে দেখিবলৈ পোৱা গৈছে চৰকাৰে বান্ধি দিয়া সম্পূৰ্ণ যি কোভিড প্ৰটোকল, তেওঁলোকে নিয়মসমূহ মানি তেওঁলোকে চাৰিজন লোকে ইয়াতে আজি এই পবিত্ৰ ঈদৰ যি নামাজ, সেই নামাজ আদায় কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্ততে এটা কথা ক'ব লাগিব, ত্যাগ আৰু ভাতৃত্ববোধৰ যি এনাজৰী, সেই এনাজৰী তেওঁলোকে সমিল মিলেৰে এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে। আজি এই দিনটোত তেওঁলোকে নামাজ আদায় কৰা দেখিবলৈ পোৱা গৈছে। মোৰ লগত এগৰাকী জ্যেষ্ঠ লোক আছে, মই খুৰা আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰথমতে আপোনাক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজিৰ দিনটোত আপোনালোকে চৰকাৰৰ যি নীতি নিৰ্দেশনা আছে, সেই নীতি নিৰ্দেশনা মানি আপোনালোকে ঈদৰ নামাজ আদায় কৰিছে, কি ক'ব? আজি কদমনি ঈদগাহ মাঠৰ নামাজ কদমনি চিনি এই শ্বাহি জামে মছজিদত আমাৰ কোভিড প্ৰটোকল সম্পূৰ্ণৰূপে পালন কৰি ইয়াত নামাজ পঢ়া হৈছে সীমিত সংখ্যক মানুহে। আৰু আমি গোটেই পৃথিৱীৰ তথা ভাৰতৰ তথা অসমৰ মানুহৰ শান্তি কামনা কৰি, একতা শান্তি কামনা কৰি আল্লাহৰ ওচৰত দোৱা কৰিলোঁ। হয়, এইখিনিতে এটা কথা ক'ব লাগিব, যি বিভীষিকাময় পৰিস্থিতি, আৰু বিশেষকৈ আমি যদি নগাঁও জিলাখনৰ কথা কওঁ, জিলাখনতো বৰ্তমানলৈকে কিন্তু কোভিডৰ যি সংক্ৰমণ দ্ৰুতগতিত বৃদ্ধি পাই আছে। আৰু এই সময়ছোৱাত চৰকাৰে যি বান্ধি দিয়া যি কেতবোৰ নীতি নিৰ্দেশনা আছে, সেই নীতি নিৰ্দেশনা মানি এনেদৰে দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত বিশেষকৈ ইছলাম ধৰ্মাৱলম্বী লোকসকলে চৰকাৰী নীতি নিৰ্দেশনা মানি তেওঁলোকে নামাজ আদায় কৰা দেখিবলৈ পোৱা গৈছে। কিছু সংখ্যক লোকে ঘৰতে নামাজ আদায় কৰিছে। মোৰ লগত অন্য এগৰাকী আছে, মই আপোনাক ঈদৰ প্ৰথমতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কি ক'ব? প্ৰথমতে মই সমগ্ৰ অসমবাসীক পবিত্ৰ ঈদ উজ জোহাৰ শুভেচ্ছা জনাইছিলোঁ। বৰ্তমান কোভিড পৰিস্থিতিত আমাৰ নগাঁও ডিষ্ট্ৰিক্ট কোভিডৰ যি ভয়াৱহতা ৰূপ লৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি আমি কদমনি আঞ্চলিক ঈদগাহ কমিটিৰ তৰফৰ পৰা আৰু কদমনি শ্বাহে জামে মছজিদৰ তৰফৰ পৰা আমি আগতীয়াকৈ সিদ্ধান্ত লৈছোঁ যে আমি সীমিত মাত্ৰ চাৰিজন মানুহে পবিত্ৰ ঈদ উজ জোহাৰ নামাজ আদায় কৰিম। তেনেকৈয়ে আমি কোভিড প্ৰটোকল মানি আমি কদমনি শ্বাহে জামে মছজিদত চাৰিজনেহে ঈদৰ নামাজ আদায় কৰিছোঁ। বাকী অসমবাসীলৈ মোৰ শুভেচ্ছা থাকিল আৰু মই গোটেই অসমবাসীকে আহ্বান কৰোঁ যাতে কোভিড প্ৰটোকল মানি সকলোৱে যাতে ঘৰতে নিজৰ পৰিয়ালৰ সৈতে নামাজ আদায় কৰে আৰু আমাক কোভিড পৰিস্থিতিৰ লগত, ভয়াৱহতাৰ লগত যুঁজিবলৈ চৰকাৰক সহায় কৰে।
আমি আল্লাহর ওচৰত সকলো ভাৰতবাসীৰ কাৰণে দোয়া কৰোঁ বা পৃথিৱীবাসীৰ কাৰণে দোয়া কৰোঁ যাতে আল্লাহে অতি সোনকালে এই কৰোণা মহামাৰীটো পৃথিৱীৰ পৰা উঠাই লৈ যায়। হয়, এইখিনিতে এটা কথা ক'ব লাগিব, সকলোৱে আচলতে কোভিডৰ যি ভয়াৱহতা সেই ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে সীমিত সংখ্যক লোকে ইয়াতে ঈদৰ যি নামাজ সেই নামাজ আদায় কৰা দেখিবলৈ পোৱা গৈছে। আৰু মোৰ লগত অন্য এগৰাকী আছে, ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কি ক'ব? হয়, ND24ক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যি আজি পবিত্ৰ ঈদত যোৱা, এই ঈদত যোৱাখনত আমাৰ অসম চৰকাৰে যি আংশিক লকডাউন ঘোষণা কৰিছে তাৰ প্ৰতি সঁহাৰি জনাই আমাৰ যি পবিত্ৰ ঈদত যোৱা দিনাখন যি কোভিড প্ৰটকল মানি 4-5 জনে নামাজ আদায় কৰিব দিছে আৰু সেইখিনি আমি সম্পূৰ্ণৰূপে পালন কৰিছোঁ। আমাৰ কদুমণি আঞ্চলিক ঈদগাহ আৰু শ্বাহে জামি মছজিদত আজি সেইধৰণে নামাজ আদায় কৰিলোঁ আৰু সমগ্ৰ অসমবাসীয়ে যাতে কোভিড প্ৰটকলৰ প্ৰতি লক্ষ্য ৰাখি লক্ষ্য কৰি ঈদত যোৱা তেনেদৰে উদযাপন কৰে ইয়াই মোৰ কামনা। হয়, আচলতে এই সময়ছোৱাত সকলোৱে এটাই কামনা কৰিছে, কোভিডৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সকলোৱে যাতে ঈদৰ নামাজ সীমিত সংখ্যক লোক উপস্থিত হৈ তেওঁলোকে নামাজ আদায় কৰে, সকলোৱে এইটোৱে কামনা কৰিছে। আৰু যি ভয়াৱহ যি কোভিডে যি ভয়াৱহ ৰূপ লৈছে সমগ্ৰ বিশ্বৰ পৰা যাতে এই কোভিড যাতে নাইকিয়া হয় সকলোৱে আজিৰ এই দিনটোত আল্লাহৰ ওচৰত দোৱা কৰিছে। আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ যি মছজিদ আছে ঈদগাহ আছে ঈদগাহসমূহত কিন্তু পূৰ্বৰ দৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত কিন্তু উৎসাহ দেখিবলৈ পোৱা নাই, কাৰণ যি কোভিডৰ যি ভয়াৱহতা যি বিভীষিকাময় পৰিস্থিতি তাৰ বাবে তেওঁলোকে আচলতে নিয়মমাফিক তেওঁলোকে এনেদৰে এতিয়া ঈদৰ নামাজ আদায় কৰা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত।